নমস্কাৰ গুড মৰ্ণিং মই পলাশ আপোনালোকে চাই আছে পলাশ আছাম এটা বহুত বেছি ভাল খবৰ আৰু সকলোৱে যিহেতু ৱেইট কৰি আছে কমেণ্টো কৰি আছিলে যে অসম পুলিচত গেট ফ'ৰ কুকমেনত চাফা এলাৰ বাৰ বাৰ ধুবি চুইপাৰ সেইবিলাক পদত মই এপ্লাই কৰিছিলোঁ অৰ্থাৎ আছাম পুলিচৰ বিভাগ আছিলে লগতে আছাম কামাণ্ডো বিভাগ আছিলে তাতে বহুতখিনি পদ আহিছিলে অসম পুলিচৰ আছাম কামাণ্ডো বেটেলিয়েনৰ ফ'ৰ্থ গেটত যিটো আমাৰ কুকমেন ৰান্ধনী চাফা এলা চাফাই কৰ্মচাৰী আৰু চুইপাৰ বাৰ বাৰ সেইবিলাক পদ মানে এপ্লাই হৈছিলে তো এপ্লাই কৰিছিলোঁ এক্সপেৰিয়েঞ্চ চাৰ্টিফিকেট থকা আৰু এতিয়া টি বি টেষ্ট দিয়া বহুত দিন হ'ল এতিয়া ফলাফলটো কেতিয়া ঘোষণা কৰা হ'ব বহুতে কমেণ্ট কৰি আছে যে মই কাম কৰোঁ বা মোৰ দোকান আছে বা কামত যাব লাগে তো এতিয়া ইণ্টাৰভিউটো দিয়াৰ পিছত অপেক্ষা কৰি আছোঁ ফাইনেল ফলাফলটো কেতিয়া দিব চাকৰি পালে ডিউটি জইন কৰিম যদি চাকৰিটো হৈ যায় ভাল হ'ব যদি চাকৰি নহয় আমি যিহেতু কাম কৰি খাওঁ তো সেইটো কাৰণে কমেণ্ট কৰি আছে বহুতে কেতিয়া দিব ত' চি এম ছাৰে কৈছিলে ত্ৰিছ এপ্ৰিলৰ তাৰিখে দিয়া এটা কৈছিলে কিন্তু দিয়া নহ'লে ত' এতিয়া কেতিয়া দিব আৰু মই যিমানখিনি আপডেট পাইছোঁ সেইখিনিয়ে শ্বেয়াৰ কৰিম যদি মোৰ পলাশ চাম ইউটিউব চেনেলটো প্ৰথম চাই চাই ত' ছাবস্ক্ৰাইব কৰি ল'বা এতিয়া চি এম ছাৰে কৈছিলে টিভি টি টেষ্ট শেষ হোৱাৰ পিছতে ত্ৰিছ এপ্ৰিলৰ তাৰিখে ঘোষণা কৰা হ'ব অসম পুলিচৰ গেট ফ'ৰ আছাম কামাণ্ডৰ গেট ফ'ৰ যি কুইপমেণ্ট চাফাইমেণ্ট বাৰ বাৰ সেইবিলাক পদৰ নি মানে বিজ্ঞাপন দিয়া হ'ব নিযুক্তি দিয়া হ'ব তো এতিয়া ত্ৰিছ এপ্ৰিল গুচি গ'ল কাৰণ ত্ৰিছ এপ্ৰিলৰ সময়তে আমাৰ ইলেকশ্যনৰ সময় পৰিছিলে সকলোৱেতো গমেই পাইছে তো এতিয়া ইলেকশ্যনৰ সময় কাৰণে সেই টাইমত ফাইনেল মেৰিটটো প্ৰকাশ নাপালে এতিয়াও বহুত দিন হৈ গ'ল এতিয়া কেতিয়া দিব ফাইনেল মেৰিট লিষ্ট যিটো আমি ৱেইট কৰি আছোঁ অপেক্ষা কৰি আছোঁ তো প্ৰথমে কওঁ যিটো আমাৰ ইলেকশ্যনৰ সময়ত ত্ৰিছ এপ্ৰিলৰ তাৰিখে এটা আপডেট এছ এল পি আই বিত আহিব বুলি আমি ৱেইট কৰোঁতে আপডেটটো আহিলে অসম পুলিচৰ ভাইভা টেষ্ট যিটো আমাৰ অসম পুলিচ কনষ্টেবল এ বি ইউ বি এ পি আৰ ড্ৰাইভাৰ ভেকেঞ্চি সেইবিলাকৰ ভাইভা টেষ্ট হৈ গ'ল আৰু এতিয়া বৰ্তমান ব'টমেনৰ ভাইভা টেষ্ট এইবিলাক চলি আছে ত' সেইবিলাকো শেষ হোৱাৰ পিছত অতি কম দিনৰ ভিতৰতে এছ এল পি আৰ বিত আমাৰ যোনটো ষ্টেট লেভেল পুলিচ ৰিক্ৰুট ইষ্টেট লেভেল পুলিচ ৰিক্ৰুইটমেণ্ট বৰ্ড আছাম গুৱাহাটী ৰিহাবাৰী আমাৰ যিটো আমাৰ অফিচিয়েলিভাৱে ন'টিচবিলাক প্ৰকাশ পায় আপডেটবিলাক প্ৰকাশ পায় তো সেই ছাইডটোতে অতি কম দিনৰ ভিতৰতে ভাল হ'ব আহি আছে কাৰণ ইলেকশ্যনৰ বতৰ গ'ল ফাইনেল লিষ্ট প্ৰকাশ পাব এইকিদিনৰ ভিতৰতে এছ এল পি আৰ বিধ কাৰণ ভাইভা টেষ্ট শেষ এতিয়া বিজ্ঞাপনটো মানে ফলাফলটো কোনে কোনে চাকৰি পায় সেইটোহে প্ৰকাশ পাব এছ এল ক্ৰেভিট ত' মই আপডেটবোৰ দি থাকিম যদি পলাশ আছোঁ আমি ইউটিউব চেনেলটো প্ৰথম চাইছে তো ছাবস্ক্ৰাইব কৰি ল'বা যেতিয়া অসম পুলিচৰ চাকৰিৰ খবৰ বাতৰি পাওঁ মই মোৰ চেনেলৰ যোগেদি মানে জনাই থাকিম তাৰপৰা এতিয়া বিশেষেই হ'ল ৱেইট কৰি আছে কেতিয়া দিব তো মই কৈছোঁ যে চি এম ছাৰে কৈছে অক্টোবৰ আগত আমি এইবিলাক নিযুক্তি দি শেষ কৰিম অক্টোবৰ আৰু মাজত মানটো তিনি চাৰিমাহ বাকী কিন্তু অক্টোবৰলৈ ৱেইট কৰিব নালাগে এই মাহতে হয়তো অফিচিয়েলিভাৱে আহিব অসম পুলিচৰ গেট ফ'ৰ এই মাহতে হয়তো অফিচিয়েলি এছ এল পি আই বি তোমালোকেও চেক কৰিবা হয়তো মোতকৈ বহুত ডাঙৰ ডাঙৰসকলে এই প'ষ্টবিলাকত এপ্লাই কৰি টি পি টি টেষ্ট দি থৈছে তো তেওঁলোকক কৈছোঁ এছ এল পি আই বি গুগুলত চাৰ্চ কৰিবা এটা আছাম পুলিচৰ পৰ্টেল খোল খাব তাতে আপডেট আহি থাকে কেনেকৈ চেক কৰিব লাগে ৰিজাল্ট কেতিয়া দিব নটিচ এখন মাৰিব অমুক তাৰিখে অমুকটা বজাত ৰিজাল্ট চেক কৰিবা কা কা ভাল হয় আৰু এতিয়া চাকৰি কোনসকলে পাব অকণমান আইডিয়া দিওঁ যোনসকলে এপ্লাই কৰিছিলে এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট এইট পাছ টেন পাছ তেওঁলোকৰ সেই এক্সপিৰিয়েঞ্চখন যদি ক্লিয়াৰ আছে তেওঁলোকে চাকৰিতে পাব অৰ্থাৎ পাঁচ নম্বৰ পাই যাব বাকী টি পি টি টেষ্ট দিয়া দেখোন যোনদিনাখন ইণ্টাৰভিউ আছিলে ইণ্টাৰভিউ টি পি টি টেষ্ট সেইদিনাখন যোনখনে ভালকৈ দিছে যোনসকলে ভালকৈ দিছে ৰন্ধা বঢ়া বিষয় চাফাই কৰ্মচাৰীৰ বিষয় তো তেওঁলোকে টি পি ডি টেষ্ট যোনসকলে ভালকৈ দি থৈছে তেওঁলোকে কনফাৰ্ম চাকৰিটো পাই যাব আৰু এতিয়া মেইন কথা হ'ল অফিচিয়েলিভাৱে কেতিয়া আহিব এটা ডেট দিয়া মানে সেনেকৈ কোৱা আছিলে সেইটো চি এম চাৰে জানে এছ এল পি বি বৰ্ডে জানে কেতিয়া মানে ভেকেঞ্চিটোৰ ফলাফলটো ঘোষণা কৰা হ'ব বৰ্তমান মই এছ এল পি আিত যিবিলাক ন'টিছ প্ৰকাশ পায় বা আপডেট আহে সেইবিলাক কালেক্ট কৰি বা মোৰ অসম পুলিচৰ লগত কৰ্মকৰ্তাও চিনাকি আছে সিহঁতৰ লগত মই কণ্টেক্ট কৰি মই জনাই থাকোঁ তো এই মাহতে হয়তো ভাল খবৰ এটা শুনিবলৈ পাম যোনসকলে অসম পুলিচৰ গেট ফ'ৰত ইণ্টাৰভিউ দি থৈছে ত' বেছিদিন নাই ৱেইট কৰা অপেক্ষা কৰা যিহেতু সকলোৱে ৱেইট কৰি আছে কামে বনে লাগিব লাগে আৰু আছাম কামাণ্ডো বেটেলিয়ানটো বয়সটো কমাই লৈছিলে কিন্তু আছাম পুলিচৰ বয়সটো বৃদ্ধি লৈছিলে বহুত জ্যেষ্ঠ লোকে এই চাকৰিটো পাবগৈ যদি আছাম কামাণ্ডো কৰিব মন আছে বয়সটো অকণ কমকৈ লৈছে তো তেওঁলোকে সেনেকুৱা আৰু ফৰ্থ গ্ৰেডৰ ইণ্টাৰভিউটো এটা ভাল চাকৰিয়ে এইকেইটা ভিতৰত হয়তো অফিচিয়েলিভাৱে এছ এল পি পিত মুক্তি পাব ময়ো আপডেটবোৰ দি যাম আৰু এতিয়া কথা হ'ল অসম পুলিচৰ গ্ৰেট ফ'ৰ ডেছ জু পায় নে নাপায় ডেছ একেই আছাম কামাণ্ডো বেটেলিয়ন যদি ফ'ৰ্থ গ্ৰেড আছাম কামাণ্ডো যদি পোৱা সেই আছাম কামাণ্ডো ডেছেই পাবা যদি অসম পুলিচৰ ফ'ৰ্থ গ্ৰেডটো পোৱা অসম পুলিচৰ ডেছ জোৰে পাবা ডেছ একেই খালি অকণমান ৰেংকটো ইফাল সিফাল অকণমান বেলেগ বেলেগ হয় ত' তেওঁলোকে যিহেতু ৰ মানে কুকৰ যিহেতু ৰন্ধা বঢ়া কাম ত' বেটেলিয়ান কেম্পবোৰ আছে ত' সেইবিলাকত ৰান্ধিব লাগিব বা চাফাই কৰ্মচাৰী সেইবিলাক চাফাই কৰ্মচাৰী তেনেকুৱা ধৰণৰ একেই চাকৰি একেই পুলিচ একেই কামাণ্ডো ত' আপডেটবোৰ দি যাম তো চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা